কৰি অকল হয় তুমিতো নকৰিবা প্ৰিয়ে প্ৰতিদিনে আমি অনাহাৰে থাকিব লাগে প্ৰতিদিনে দুখত অতিবাহিত কৰিব লাগে এয়া কি প্ৰভুৰ ইচ্ছা প্ৰতিদিনে অনা আৰু কৃষ্ণ নিবাৰণ কৰিব লাগে এয়াই নেকি আমাৰ ভাগ্যত লিখিলে বিধাতা প্ৰিয়ে ভাগ্যৰ সৈতে কোনেও যোগ কৰিব নোৱাৰে প্ৰিয়ে এনে জীৱন আমাক প্ৰভুৱে দিছে য'তে আমাক যি পৰিস্থিতিতে ৰাখিছে সেই পৰিস্থিতিতে আমি আনন্দ মনেৰে থাকিব লাগে প্ৰিয়ে জীৱনৰ বাবে কিখন সেইবুদ্ধিৰো বন্দনা পৰিধান কৰিবৰ বাবে আৰু একনিও কষ্ট নাই আনহাতে নিত্যা দেৱীৰ ফুলাত আশ্ৰয় লওঁতেও ভৱিষ্যতৰ চিন্তাই মন বিভ্ৰাত কৰে এনে পৰিস্থিতিত কোন আনন্দ মনে থাকিব পাৰে না কোন আনন্দ মনে থাকিব পাৰে সকলো বিধি লিখন সেয়ে আমি এনে যান্ত্ৰণা ভোগ কৰিছো প্ৰিয়ে কিন্তু আমাৰ ভাগ্যৰ দোকানৰ ফল আমাৰ সন্তানে ভোগ কৰিছে কিয় আপুনি কৃষ্ণৰ নাম জপে সৰ্বদা আপোনাৰ পৰম মিত্ৰ কৃষ্ণ আমাৰ সকলোবোৰ দুখ যান্ত্ৰণা এই পাতি ল'বলৈ মাত্ৰ আমাৰ দুখ নিবাৰণ কৰক সত্য কথা প্ৰিয়ে সত্য কথা জগত কৰিছে কৃষ্ণ মোৰ পৰম মিত্ৰ শান্তিপদী গুৰুদেৱ একেলগে শিক্ষা লাভ কৰিছিলোঁ আমি কিন্তু স্বাৰ্থত বশীভূত হৈ মিত্ৰৰ পৰমৈ দান ভিক্ষা কৰিব নোৱাৰো প্ৰিয়ে মই তেওঁৰ ভক্ত দান ভিক্ষা কৰি ভক্তৰ নামত কলম আনিব মই নোৱাৰো প্ৰিয়ে কৰি যদি আমাৰ জীৱনত উন্নতি ঘটে পৰম প্ৰভুৰ কৃপা লাভ কৰি যদি আমাৰে অগ্ৰপদে আলোকিত হয় তাত যদি কি আপুনি অলপ উপলব্ধি কৰিব পৰা না আনহাতে কান্দি কত এই কথা উপলব্ধি কৰিবলৈ আপুনি অক্ষম না মই আৰু মোৰ ধৰ্ম পালন কৰি শিক্ষাৰো সন্মান দেখুওৱা ক্ষুদ্ৰ স্বাৰ্থৰ লালসাত মৃত্যুৰ সন্মুখত ভিক্ষা কৰাটো মোৰ ধৰ্ম বিৰুদ্ধ মাত্ৰ ইয়াতেই জানি থোৱা এই
সংসাৰৰ এই সংসাৰৰ কোনো জীৱই বিধাতাৰ দিশত দুৱাৰে খোজ স্বামী, আমার সাহিত্য আর বিধাতায় একদম হাতের বারে বারে প্রতারণা করেছে আমার। খেলতে নিতে হয়েছে না আমার কবে। ভাগ্যৰ পৰীক্ষা তার কি যে দরকার হয় তার কোনো নিশ্চয়তা নাই প্রিয়ে মোর প্রভু মহান উদার মিছাতেই তেওঁ দুখাৰোপ নকৰিবা তেওঁৰ ভাবেই আমি মনুষ্য জন্ম কৰিছোঁ এটা জানো জীবন না, এয়া জানো জীবন। এনে জীবন মই কাহানিও কামনা কৰা নাই। কাহানিও কামনা কৰা নাই। আমার দেবতা এই সুবিমল আকাশের জলে বিশাল বৃক্ষের তলে মহল আলো ভাগ্যদেবীকে আমার প্রতি খুব পছন্দ নহয় যদি ভাগ্যতেই অন্তত থাকতে তেন্তে কি কৰিব পাৰো আমি মাটিৰ মানৱে জানাবি আমি অতি ভাগ্যৱান কোটি মানৱৰ জন্ম প্ৰভুৱে মোক পৰীক্ষাৰ বাবে কৰিছে বাছনি সেই আমার পবিত্র কর্তব্য শ্রী হরিনারায়ণ এক চিত্তে আরাধনা করা ভক্ত হই জানা পালনে ভাগ্যর বাবে বঞ্চিত আমি এনে চন্দ্রনা হে করুণা দেখি অন্য বস্ত ধনে ধন বন্ধু একই না লাগে মাথু পাপ রাতো